Hi everyone, Assalamualaikum, Namaskar, Mama Sabha, Apunaluk Hokkolu ke Moroinata Vlogolu Welcome Zanaiso. Aha Kuru Apunaluk Hokkolu Bhale Ase, Murpise Bhale, Aro Mor Biyar Pendel Dia Already Hoigol. Khali Tolot Carpet Paribo Ase, Apunalukok To Dekhua Nasilu Na, Pendel Dithakahe Dekhuaisilu. Aro Bhabilu Etia Guti Pendel To Apunalukok Didu. Euluke Etia Eulukor Kam Hoigol. Zabo Laise, Aro Etu Ase Mor Biyar Pendel, Zitu White or purple color, mane color to moi choice korisu, more choice moti teoluke duniake bonai dise aro. Aro uporote enike lighter pura jhumur jhumur di decoration korise, yellow color hedi dise. Aro efale moi rokhi asu, pura mehendi color dress pindhi jehetu aji mur mehendi. Aro yate kotha pati asu usorote relative ase aro mane mur family man, mane usor suburiya manhu ase. আৰু বাহিৰৰ পাও পেন্ডেলটো এবাৰ আপোনালোকক ভালকে দেখুৱাই দিছো আৰু বাহিৰত তখন ফুলৰ ডেকোৰেশ্বন দিব আছে এটো বুলে তেওঁলোকে কালি মানে বিয়াৰ দিনাখন ৰাতিপুৱাতে মৰ্নিংতে আহি দি যাব আৰু তো হেতু মোৰ পেন্ডেল এফালে দি হুমাই যাব লাগে আৰু হেয়া মই তাত ৰখি আছো আমি কথা পাতি আছো আৰু মোৰ মেহেন্দিও ষ্টাৰ্ট হ'ব মেহেন্দি লগোৱা হৈ গ'ল আৰু হাতৰ মেহেন্দি এৰুৱালো এতিয়া ৰাতি হুব লৈছো আৰু হোৱাৰ আগে আগে এটো চিট মাৰ্কছ এটা গার্নিয়ৰ আনি লৈছো কাৰণ মোক পাৰ্লাৰ মানুহজনীয়ে কৈছিলে যে তুমি বিয়াৰ আগদিনাখন লগাবা আৰু মুখত মই লগালো অলৰেডি এৰুৱাই পেলাই তাৰ পাছতে হৈ থাকিম আৰু মেহেন্দিৰ ব্লগ মোৰ ইমানো তেনেকে কৰা নহল মানুহ দুনো ঢেৰ আছিলে ঘৰত মই অলপো টাইম নাপালো আৰু দুখন হাতত মোৰ মেহেন্দিও লগোৱা হৈ আছিলে সো তেনেকে ভিডিঅ' কৰা নহলে অলপ চলপ আপোনালোকক দেখুৱাই দিলো আৰু এতিয়া চিট মাৰ্কছটো এৰুৱাই মই হৈ থাকিম আৰু লগতে ভিডিঅ'টোৰ শেষত মোৰ মেহেন্দিৰ কেইখনমান ফটো শ্বেয়াৰ কৰিলোঁ আপোনালোকে আশা কৰিছোঁ যাতে চাই ভাল পায় আৰু মোৰ ব্লগটো মই আজি এইখিনিতে শেষ কৰিছোঁ এইটোৱে আছিল মোৰ মেহেন্দিৰ এটা সৰু সুৰা ক্লিপ যিটো আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিলোঁ যদি মোৰ ব্লগটো চাই আপোনালোকৰ ভাল লাগিল তেন্তে লাইক এটা কৰি দিব আৰু নতুন কোনোবাই যদি মোৰ ভিডিঅ' চাই আছে মোৰ চেনেলটোত যদি নতুন হয় তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ বাই